অসুবিধা ক'লে আপোনাৰ বহুত ধৰণৰ অসুবিধা হৈ আছে ইয়াত। ইফালে 70-60খন গাঁৱৰ ৰাইজে এই নাৱৰ এই টুলুঙা নাৱেৰে পাৰাপাৰ হ'ব লগা হয়। কেতিয়াবা আপোনাৰ বেমাৰী ৰাস্তাতে মৰিব লগা হয়, এনেকুৱা এটা পৰিস্থিতি হৈ যায়। এম্বুলেঞ্চখন এম্বুলেঞ্চ সময়মতন সেইটো ৰাস্তাত যাব নোৱাৰে, এইফালে ঘূৰি যাব লাগে এম্বুলেঞ্চ। ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজত যোৱাৰ সময়ত সময়মতে স্কুলত যাব নোৱাৰে। আপোনাৰ ইফালে এটা সন্তুলি স্বাস্থ্যকেন্দ্ৰ আছে, ইয়াত ৰোগী যোৱাৰ বহুত অসুবিধা হয়। আপোনাৰ কৃষকসকলে এইফালে সন্তুলি বজাৰত যদি কেতিয়াবা কৃষকসকলে উৎপাদন কৰা সামগ্ৰীবোৰ বজাৰত সময়মতে ল'ব নোৱাৰে, উচিত মূল্যত বিক্ৰী কৰিব নোৱাৰে। এই ক্ষেত্ৰত চৰকাৰক কি আহ্বান? এই ক্ষেত্ৰত আমি চৰকাৰক এটাই আহ্বান জনাওঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে অতি সোনকালে ইয়াত এখন ব্ৰিজ নিৰ্মাণ কৰি দিব লাগে, এইখিনি আহ্বান। হয়, আমি এইটো দলং ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰাই দলং নাই, আৰু ইয়াত আপোনাৰ এখন MLA আছে, নন্দিতা দাস মহোদয়। ই ভোট লৈ যোৱাৰ পিছৰ পৰা আৰু ইয়াক দেখা পোৱা নাযায়, ইয়ে সমষ্টিত ভৰি নিদিয়ে। আমি কেইবাবাৰো অনুৰোধ জনোৱাৰ পিছতো তেওঁ বিধানসভাত এখনো এই দলং ইয়াত যে এখন দলং লাগে এই কথা উত্থাপন কৰা নাই। যাৰ কাৰণে আমি অসম বিজেপি চৰকাৰখনক আমি অনুৰোধ জনাইছোঁ যে ইয়াত যাতে এখন ব্ৰিজ বনাই দিয়ে।